জলকীয়া ৰেচিপি আপোনালোকক চব কেনেকৈ পিন্ধি লৈছোঁ একদম মাস্ক পিন্ধি ল'ব লগা হৈছে মিক্সিত পিচি এইবাৰ ধুনীয়াকৈ এনেকৈ বনাইছোঁ ইয়াত মছলা আৰু নিমখ মছলাটোতো অলৰেডি গম পায় আচাৰ মছলা আপোনালোকে বনাই থাকে এইফালে জলকীয়া এনেকৈ গোটা কেইটামান থৈছোঁ বাকী নাই এনেকৈ মিক্সিত পিচি লৈ এতিয়া তেল মছলা নিমখ এনেকৈ দি দিম সাংঘাতিক মানে জ্বলা একদম পূৰা একদম চকু টকু পুৰি গৈছেগৈ মাস্ক পিন্ধি ল'বলগীয়া হৈছে আনকি কেমেৰামেনো মাস্ক পিন্ধি লৈছে দেই উপায় নাই এইফালে তেল পূৰা গৰম কৰি ঠাণ্ডা কৰি ঢালি দিছোঁ আৰু লগত ভিনেগাৰ দিছোঁ এনেকৈ এতিয়া ৰ'দত দিম ৰ'দত নিদিলেও এইটো এতিয়া খাবলৈ অলৰেডি ষ্টাৰ্ট কৰিব পাৰি আৰু এনেকৈ ভালকৈ হেৰি কৰি মেলি বাকী মছলা এইখিনি বনাই ল'লোঁ থাকিব কেতিয়াবা আকৌ আচাৰ বনালে মানে দিব পাৰিম মছলা অকণ দি দিছোঁ এনেকৈ ভালকৈ মিক্স এইবাৰ প্ৰথমবাৰ এনেদৰে বনাইছোঁ কেনেকুৱা হয় চাওঁ খাই চাওঁ পূৰা 1 বছৰলৈকে বনাই লৈছোঁ 1 বছৰে যায় নে 6 মাহ যায় নাজানো ভাল পালেতো চবেই খাবই বাৰু কিন্তু বেছি জ্বলা হ'ব যেন পাইছোঁ পূৰা মিক্সিত পিচি ধুনীয়াকৈ বনাই দিছোঁ ইয়াত ভাবিছিলোঁ মই আম টেঙা এটা দিম বুলি একদম টেঙা আম কিন্তু আম টেঙা নাই অকণমান নেমু চেপি দিম বাৰু ইয়াত নেমুটো চেপিবলৈ আপোনালোকে যদি বনায় এই কথা ক'বই পৰা নাই নেমু চেপি দিব অকণমান তেতিয়া ভাল হ'ব পূৰা কিন্তু জাল সাংঘাতিক জাল ধৰিছে দেই তো ঠিক আছে এতিয়ালৈ বাই বাই আৰু খাই কিনে পাছত জনাম বাৰু কেনেকুৱা হৈছে খোৱা হেৰি কেনেকুৱা হৈছে নহৈছে এইটোকো জনাম চিন্তা নকৰিব চব জনাই থাকিব